নমস্কাৰ মই ডাইটিচিয়ান ঋতুমণি আজি মই আপোনালোকক কুকিং অইলৰ কথা ক'ম কোনটো কুকিং অইল আমাৰ কাৰণে বেষ্ট হয় আমি সকলোৱে প্ৰপাৰ ডায়েট কৰিব নুখুজিলেও কিন্তু কুকিং অইলটো চেঞ্জ কৰি বা ৰাইটটো ইউজ কৰিলে আমাৰ হেল্থত বহুত পৰিৱৰ্তন আহিব পাৰে ডায়েটিঙত অহাৰ লগে লগে ডায়েটৰ কথা কোৱাৰ লগে লগে মানুহে ভাবে অলিভ অইল বেষ্ট বাট অলিভ অইলে বেষ্ট এনেকুৱা নহয় বহুত ধৰণৰ ভাল অইল আমাৰ মাৰ্কেটত আছে ডেইলি টু ডেইলি বেচিছত ইউজ কৰিবলৈ কষ্ট ইফেক্টিভ যাতে সকলো ইনকাম গ্ৰুপৰ মানুহে ইউজ কৰিব পাৰে উইদাউট কম্প্ৰমাইজিং অন দ্য হেল্থ তেন্তেও এনেকুৱা বহুত ধৰণৰ অইল আছে সো আপোনালোকে ভিডিঅ'টো কমপ্লিট চাই থাকিব ইয়াতে আপোনালোকে কমপ্লিট গাইড পাব কেনেকুৱা ধৰণৰ কুকিং অইল ইউজ কৰিব লাগে হেল্থি থাকিবৰ কাৰণে কোলেষ্ট্ৰল কম কৰিবৰ কাৰণে চেনেলটোলৈ যদি প্ৰথম আহিছে সাবস্ক্ৰাইব কৰিব নাপাহৰিব ফাৰ্ষ্ট অলিভ অইলৰ কথা কওঁ অলিভ অইল হাই টেম্পাৰেচাৰৰ কুকিং কাৰণে ইণ্ডিয়ান কুকিঙৰ কাৰণে ইমান সুইটেবল নহয় এইটো লাইট ষ্টিৰ ফ্ৰাইৰ কাৰণে ভাল সেইকাৰণে ফৰেন কাণ্ট্ৰিজত এইবিলাকত বেছি ইউজ কৰা হয় কিন্তু আমি যদি বহুত ডিপ ফ্ৰাই কৰোঁ বা বেছি ফ্ৰাই কৰোঁ য'ত বহুত কুকিং টাইম লাগে সেইটো আপোনালোকে এভইড কৰিব লাগে ছেকেণ্ডলি ইকনমিকেলিও ছাষ্টেইনেবল নহয় কি অইল একেবাৰে ইউজ নকৰিব এক নম্বৰ হ'ল বনস্পতি যিটো ৰুম টেম্পাৰেচাৰত ছলিড ফৰ্মত থাকে আগত বহুত ইউজ হৈছিলে কিন্তু এতিয়া ইমান ইউজ নহয় যদি আপুনি এতিয়াও ইউজ কৰে তেন্তে ধ্যান ৰাখিব আপোনালোকে যাতে আৰু ইউজ নকৰে কাৰণ এইটো ছেচুৰেটেড ফেট বঢ়াই দিয়ে আপোনাক ফেটি কৰিব কোলেষ্ট্ৰল বঢ়াব ছেকেণ্ডটো হ'ল যিটো আমি হেল্ডি বুলি অনবৰতে খাই থাকোঁ এইটো কমন হয় আমি চবেই খাওঁ মেক্সিমাম সেইটো হ'ল ৰিফাইণ্ড অইল ৰিফাইণ্ড অইল কোনো ধৰণৰ ব্ৰেণ্ড নহয় ৰিফাইণ্ড অইল মানে ৰিফাইন কৰি ওলোৱা অইল য'ত প্ৰচেছিঙৰ কাৰণে অইলৰ যিটো ভাল বস্তু থাকে সেইটো একেবাৰে নোহোৱা হৈ যায় আৰু সিহঁতে ভিটামিন এডেড কৰে ভিটামিন ডি ই কে এইবিলাক আৰু আপোনাক কয় যে হাৰ্ট হেল্ডি এইটো সেইটো চ' এটা বস্তু মই ক'ব খোজোঁ কোনো ধৰণৰ ব্ৰেণ্ডৰ নাম নহয় কিন্তু য'তে ৰিফাইণ্ড লিখা থাকে আপোনালোকে এভইড কৰিব কিন্তু কি ইউজ কৰিম তেন্তে ৰাইট কি ইউজ কৰিব আমাৰ নৰ্থ ইষ্টৰ কাৰণে চবচে বেষ্ট হয় আমাৰ মাষ্টাৰ্ড অইল কচ্চি ঘানি অইল এইটোৱে আমাৰ কাৰণে বেষ্ট ৰেগুলাৰ কাৰণে আপুনি এইটোৱে ইউজ কৰক মাজে মাজে আপুনি অলিভ অইল ইউজ কৰিব পাৰে নকৰিলেও কোনো কথা নাই এতিয়া কিছুমান খাদ্য আমাৰ ৰিফাইণ্ড অইল দৰকাৰ হৈ যায় ন লাইট লাগে তাৰ কাৰণে আপোনালোকে কি কৰিব পাৰে ফিল্টাৰ্ড অইলবিলাক ইউজ কৰিব পাৰে বা ফিজিকেলি ৰিফাইণ্ড অইলবিলাক ইউজ কৰিব পাৰে আপোনালোকে বহুত ধৰণৰ ব্ৰেণ্ড পাই যাব চ' যিকোনো চিডৰ হ'ব পাৰে ছানফ্লাৱাৰ ছেফ্লাৱাৰ ৰাইচ ব্ৰেণ্ড কিন্তু ফিজিকেলি ৰিফাইণ্ড হ'ব লাগে এনে ৰিফাইণ্ড হ'ব নালাগে তেতিয়াহে আপোনাৰ কামত দিব ভিডিঅ'টো ভাল পালে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্টত জনাব যদি আপোনাৰ কিবা স্পেচিফিক প্ৰব্লেম আছে কিবা স্পেচিফিক কুৱেশ্যন আছে আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব নাপাহৰিব কাৰণ এইটো খুবেই বেছি এটা ইম্পৰ্টেণ্ট টপিক